পৰিৱৰ্তন ঘটিলে বস্তুৰ বুলি কোৱা হয় এতিয়া এটা কথা কোৱা এইটো এটা বস্তু হয় ইয়াক যদি আমি বল দিওঁ দিয়াৰ লগে লগে ইয়াৰ কি কি হ'ব পাৰে এক নম্বৰ ইয়াৰ চাপ এটা বেলুন আছে এইটো মানি লোৱা এটা বেলুন এই বেলুনক যদি আমি বল দিওঁ তেতিয়াহ'লে বেলুনটো কি হ'ব কোৱাচোন ফুলিব অলৰেডি ফুলি আছে ইয়াতে

বল ইফালে গৈ আছে বলটোক যদি মই চাপ'জ বলটো ইফালে গৈ আছে তেতিয়াহ'লে তেতিয়াহ'লে বলৰ গতিৰ পৰিৱৰ্তন হব পাৰে না নাই গৈ থকা বস্তু এটা ৰখিব পাৰে আৰু ৰখি থকা বস্তু এটা চাপজ ইয়াতে বল আছে মই ইফালে ঠেলি দিছো গতিৰ পৰিৱৰ্তন হয় ঠিক আছে এক নম্বৰ কি পৰিলো

কি হ'ব পাৰে হ'ব পাৰে নে নাই এটা বল আছে এই বলটো ইফালে গৈ আছে যেতিয়া বলটো ইফালে গৈ আছিল মই কি করিলো ইয়াক ইফালে ঠেলিলো তেতলে বলটো ইফালে যাব এ যত লিখা আছে ইফালে যাব নে এক্স যত লিখা আছে ইফালে যাব এক্স যত লিখা ইফালে বলৰ কি হ'ব পাৰে দিক পৰিৱৰ্তন হ'ব পাৰে না নাই বস্তুর দিক পৰিৱৰ্তন হ'ব পাৰে পাৰে বুজি পাইছা তেতিয়া বল কি কি হ'ব পাৰে কোৱাচোন বস্তুৰ আকাৰ বা আকৃতিৰ পৰিৱৰ্তন হব পাৰে বস্তু নহ'ব ওপৰত লিখা নাই মই মাইণ্ডত কৈছো যেন লবা লাগে নে নাই লোৱা নাই কি জানি জাষ্ট চালেই নহব একেবাৰে ভালকে টেনশ্যন দি মনত ৰাখিব লাগিব ঠিক আছে জাষ্ট চালেই নহব তাস্মিনা কোৱাচোন বছিৰাম কোৱা আৰু এটা তিনি নম্বৰ আছিল পাৰিলে নহব তোমাৰ কামটোৱে পৰা বেলেগ কোনো কামেই নাই

পৰিৱৰ্তন হব পাৰে তিনি নম্বৰ বস্তুৰ দিশ সলনি হব পাৰে তাচমিনা কোৱাচোন তুমি বুজি পাইছা নে বুজি পোৱা নাই কোৱা নেটৱৰ্কৰ

দ্ৰোতি মানে বুজি নোপোৱা ন ফাৰ্ষ্ট এটা কথা কচোন ৰাখি আৰু বেগটো ৰাখি বুজি পোৱা নাই ഇതൈ ചെയ്യുന്ന ലൈ ഗുളി റിജിന ലൈ ചെയ്യുന്ന ലൈ ഒക്കെ മുതൽ നോക്കി हेलो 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 देखा पैसा तो ये की लिखा से

কোৱা হৈছে তুমি ইয়াতে থিয় হৈ আছা ঠিক আছে এ পইণ্টত তুমি থিয় হৈ আছা মই তোমাক কলো যে তুমি 10 মিটার আতরত যাব কিমান মিটার আতরত যাব দিছো 10 মিটার 10 মিটার আতরত যাব দিছো তেতিয়ালে তুমি এ পয়েন্টৰ পৰা ইয়া লৈকে যাব পৰা ইফালে তোমাৰ মানি লয় ইয়া লৈকে 10 মিটার হয় ইয়ার পৰা ইয়া লৈকে মানি লওঁ তোমাৰ কিমান হয় 10 মিটার হয় 10 মিটার ইয়ার পৰা ইয়া লৈকে তোমাৰ কিমান হয় 10 মিটার হয় তাৰ পিছত ইয়ার পৰা ইয়া লৈকে মানি লওঁ তোমাৰ কি 10 মিটার হয় তাতে যাব পাৰিবা ইয়াত যাব পাৰিবা ইয়াতেও যাব পাৰিবা ইয়াতেও যাব পাৰিবা ইয়াতেও যাব পাৰিবা যতে ইচ্ছা তাতে যাব পাৰিবা তাতে মই তোমাক ডাইৰেকচন ধৰি দিছিলো নেকি দিশ ধৰি দিছিলো নেকি

মান আৰু এই যিটো মিটাৰটো হ'ল কি হয় এইটো ভৌতিক ৰাখি বুজাবলৈ আমি মান আৰু একক ব্যৱহাৰ কৰো কি কি ব্যৱহাৰ কৰো সেইবিলাক ভৌতিক ৰাখি ৰাখি সেইবিলাক কি ৰাখি তেতিয়াহ'লে তুমি পাইছা ঠিকে আছে এইটো ভালকে মনত ৰাখিবা মই কিন্তু অলপ পিছতে বুধিম কিন্তু মই তোমাক কলোজ তুমি এ পইণ্টত আছা কত আছা মই তোমাক কলো যে তুমি দহ মিটাৰ উত্তৰ পিনে যোৱা তুমি কোন পিনে যাবা তেতিয়াহলে মই ইয়াক কি কৈছিলো মান দিছিলো টেন টেনক কি বুলি কোৱা হয় বুলি কোৱা হয়

এতিয়া যেতিয়া খিৰিকীটোত তুমি খুলিবা ভিতৰ পিনে টানিবা নে বাহিৰ পিনে ঠেলি দিবা একেবাৰে ঠেলি দিবা যদি ভিতৰ পিনে টানি দিয়া তেতিয়াহ'লে খিৰিকী খুলিব নেকি এতিয়া তুমি বহুত জোৰকে তুমি বল লগাই আছা কিন্তু তুমি কি কৰিছা ভিতৰ পিনে টানি ধৰিছা খুলিব খিৰিক কোৱা হৈছে যে তুমি খিৰিকীটো খুলি দিয়া তুমি কি কৰিছা টানি ধৰিছা একেবাৰে বহুত জোৰকে টানি ধৰি ধৰি আছা

ড কৰিব লাগে কালি মই অলৰেডি কৈছো যে এইখিনি কৰিব লাগিব কৰিব লাগিব আৰু তুমি টাইম কৰিব লাগিব জাষ্ট কৰিলে নহব

একেবাৰে ভালকে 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 চোৱা কি কৈছিলো মই বস্তু এটাৰ সলনি হব পাৰে কি সলনি হব পাৰে বস্তু এটাৰ কি সলনি হব পাৰে সেইটো কোৱা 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 আৰু কি আছিল ভাত খাইছা ভাবা আৰু যিমানখিনি মই পঢ়ালো যাতে তোমালোকে পাহৰি যোৱা আৰু তোমাৰ মনত আছে নে নাই সেইখিনি মই জনাৰ কাৰণে এইবিলাক কুইচন মই সুধিছো মাজত তোমালোকে যদি মুগষ্টি কৰা তেতিয়া এইবিলাক মনত নাথাকিব

যে ভাত খাইছে নে নাই বুজি পাই আছা নে বুজি পোৱা নাই বা তুমি বুজিবলৈ চেষ্টা কৰি আছা নে মোক গুচি কৰিবলৈ চেষ্টা কৰি আছা সেইকাৰণে মই তোমালোকক ইমানখিনি তাইকো সুধিলো আৰু বচিৰণকো সুধিলো বুজি পাইছা

দুই নম্বর রাস্তা দিয়ে যদি যাও মানি লোয়া টু কিলোমিটার হয় এখনি বুঝি বেশা এটা মই জাস্ট কইছিল যে তুমি এর পরা বিচ তুমি কেনে কে যাবা বা কোনটো রাস্তা দিয়ে যাবা হেতু মই কইছিল নাকি নাই তাহলে ইয়া কো হয় দূরত্ব কি বলি কো হয় দূরত্ব দূরত্ব মানে কি জানা এই রাস্তার যেটু দৈর্ঘ্য কিমান কিলোমিটার হয় সেইটুকে কো হয় দূরত্ব বুঝি বেশা ক্লিয়াৰ হৈছে নে হোৱা নাই পৰা বিলৈ যোৱাৰ কাৰণে এতিয়া মই যিটো তোমাক কওঁ যে এৰ পৰা তুমি বিত যাবা তাৰ মাজত এটা কণ্ডিশ্যন আছে চবতকে সৰু ৰাস্তা দি যাব লাগিব

সঁচা কথা কবা ৱাইৰ পিনে যাব লাগিব এইটো কোৱা হয় হৰণ কি বুলি কোৱা হয় বুলি কোৱা হয় আৰু দূৰত্ব মানে দূৰত্ব মানে কি আছিলে বুজি পাইছো দূৰত্ব মানে দূৰত্ব মানে হল ৰাস্তা দুৰ্গ

এইখিনি মই বুজালো নেকি ইমান টাইম এইটো বুজালো মই ইয়াতে মই কৈছো নেকি ভাগ কৰা বুলি কৈছো হৰণ ইয়াতে মই কৈছো নেকি যে ভাগ কৰা

কাৰ মাজত এইটো হয় তোমাৰ এ এ মানে হল তোমাৰ কি প্ৰাৰম্ভিক বিন্দু প্ৰাৰম্ভিক বিন্দু মানে যোৰ পৰা ষ্টাৰ্ট কৰিছো বি মানে হল তোমাৰ কি অন্তিম বিন্দু মানে যত শেষ কৰিছো য'ৰ পৰা ষ্টাৰ্ট কৰি যত শেষ কৰিছো এই দুটাৰ মাজৰ যিটো মিনিমাম মানে নূনতম যিটো দূৰত্ব সেইটোকে কি বুলি কওঁ হৰণ বুলি কওঁ এটা কথা কোৱাচোন চাওক কিমান বুজি পাইছা তোমালোকে আৰু ভেক্টৰা কি বুজি পাইছা এতিয়া কোৱাচোন হৰণ আৰু দূৰত্বৰ মাজত কোনটো স্কেলাৰ ৰাখি আৰু কোনটো ভেক্টৰ ৰাখি দূৰত্বটো ভেক্টৰ ৰাখি দূৰত্বটো ভেক্টৰ ৰাখি আৰু আৰু হৰণটো স্কেলাৰ ৰাখি এতিয়া কোৱা দূৰত্বটো ভেক্টৰ ৰাখি কিয় কৈছা কোৱাচোন দূৰত্বটো অলপ দূৰ হয় এই কাৰণে দূৰত্বটো মই কৈছিলো নেকি যে যাৰ দূৰ বেছি সি ভেক্টৰ ৰাখি কৈছিলো নেকি নাই কোৱা তেতিয়াহ'লে কি কোৱা হৈছিল

ওয়ার পিনে যাবা নে এক্সর পিনে যাবা কোন পিনে যাবা ওয়ার পিনে তেতলে ওয়ার পিনে যদি হয় ইপালে যাব নে তো ফিলেক চলে গেলে হবো নে কি কম পাবা নে কি এ টু মানিলো 1 2 এ টু 3 ইপালে গলে তুমি কম পাবা নে কি কম দূরত্ব পাবা তেতলে ইপালে যাব লাগি বুঝো হ্যাঁ তার মানে এ টু দিক আছে হরণর কি আছে দিক আছে আর যার দিক আছে হেটু কি রাখি বলি কয় হয় ভেক্টর রাখি বলি কয় হয় ক্লিয়ার হইছে হয়

ঘূৰি ঘুৰি ঘুৰি ঘুৰিও যাব পাৰা ঠিক আছে যিটো এই যিবিলাক ৰাস্তা লৈ আছা প্ৰত্যেকটো এটা কি দূৰত্ব দূৰত্বৰ কোনো দিশ নাই আৰু যাৰ দিশ নাই সেইটো ৰাখি হল তোমাৰ কি ৰাখি কিন্তু সকলোতকে সৰু ৰাস্তা কোনটো এইটোৱে হয় নে নাই এইটো সকলোতকে সৰু ৰাস্তা এইটো হয় নে নাই এতিয়া সকলোতকৈ সৰু ৰাস্তা যাবলৈ হলে ইফালৰ পৰা ইফালে যাব লাগিব নে নাই বেলেগ ৰাস্তা যাব পাৰা

মানে বুজি পোৱা নে ত্ৰুতি মানে বুজি পোৱা কি হল টোপনি মানে বুজি পোৱা নে নোপোৱা ঠিকে আছে এইটো চোৱা এইবালে এইবিলাক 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 এই বছৰ ঋণৰ টোপতি আহি আছে চোৱা এইটো হল এ আৰু এ টো হল বি এতিয়া চোৱা চোৱা এইবিলাকৰ মানি লোৱাটো হল দূৰত্ব হল ছাপাইভ কিলোমিটাৰ এইটো হল মানি লোৱা তোমাৰ টু কিলোমিটাৰ এইটো হল তোমাৰ মানি লোৱা ফিফটি কিলোমিটাৰ এইটো মানি লোৱা তোমাৰ হাণ্ড্ৰেড কিলোমিটাৰ আৰু তুমি যদি এক নম্বৰ ৰাস্তা দি যোৱা তুমাৰ টাইম লাগে মানি লোৱা তুমাৰ টু মিনিট কিমান মিনিট লাগে আৰু যিটো দুই নম্বৰ ৰাস্তা ইয়াৰ পৰা গলে মানি লোৱা তোমাৰ টাইম লাগে 1 মিনিট 1 মিনিট নহয় এটো এটা কাম কৰা এটো 4 মিনিট দি দিয়া এটো 2 মিনিট দি দিয়া দুই নম্বৰ ৰাস্তা দি গলে তোমাৰ টাইম লাগে কিমান 2 মিনিট 2 মিনিট এক নম্বৰৰ টাইম লাগে কিমান 4 মিনিট 4 মিনিট আৰু তোমাৰ চাৰি নম্বৰটো কিমান টাইম লাগে 60 মিনিট 60 মিনিট আৰু তিনি নম্বৰটো মানি লোৱা 30 মিনিট কিমান মিনিট

হান্ড্রেড কিলোমিটার পার সেকেন্ড এটুর মানে হল তুমি যদি এক সেকেন্ড গাড়ি চলুয়া তাহলে কিমান কিলোমিটার যাবা এক কিলোমিটার হান্ড্রেড কিলোমিটার যাবা হান্ড্রেড কিলোমিটার বুঝি পাইছা হয় তাসমিনা বুঝি পাইছা হয় ঠিক আছে এটা সাপোজ এ কে যদি লিখা থাকে মই এটো মুছি দি ৰবা আগে তো বুজাই ল এটা দ্ৰুতি মানে হল এই জিবিলাক আমি স্পিড বুলি কও ঠিক আছে জেনেকুৱা বুজালো মই 100 কিমি 80 কিমি পার আৱাৰ 20 কিমি পার আৱাৰ 60 কিমি পার আৱাৰ এই হয় একচুয়ালি কি দ্ৰুতি মানে কিমান সময়ত কিমান দ্ৰুতি অতিক্ৰম কৰিব পাৰে ইয়াক আমি কি বুলি কও দ্ৰুতি বুলি কও কি বুলি কও দ্ৰুতি দ্ৰুতি মানে কি কলো মই স্পিড

কিমান সময়ত কিমান মিটাৰ যাব পাৰে ভেৰি গুড ভেৰি গুড কিমান সময়ত কিমান দূৰত্ব অতিক্ৰম কৰিব পাৰে বা যাব পাৰে তাক আমি কি বুলি কম দ্ৰুতি দ্ৰুতি বুলি ক্লিয়ৰ হৈছে হয় ভেৰি গুড আৰু এটা শব্দ লিখিছিলু বেগ কি লিখিছিলু মই বেগ বেগ মানে হল সেম কিন্তু ইয়াতে সাপোজ 20 মিটার পার সেকেন্ড এনেক থাকিবো কিন্তু তোমার ডাইরেকশন দিয়া থাকিবো সাপোজ নর্থ দিয়া থাকিবো সাপোজ সাউথ দিয়া থাকিবো

আৰু তেতিয়াহ'লে বা হৰণ হ'ব পাৰে ইয়াক আমি কি বুলি কওঁ কোৱাচোন বেগ আৰু দ্ৰতীৰ মাজত কোনটো ভেক্টৰ ৰাখি কোনটো স্কেলৰ ৰাখি

কিন্তু তোমার কি কি থাকে দিক থাকে তাহলে এই টুর যদি দিক থাকে অবভিয়াসলি তোমার ব্যাগেরও দিক থাকিব তাহলে ব্যাগ টু হব তোমার কি ভেক্টর কি আর দূরতি হব তোমার কি স্কেলার কি ক্লিয়ার হইছে ঠিক আছে এক মিনিট রেস্ট লোয়া তারপর মই আরো হুদিম ঠিক আছে এক মিনিট মনত করা অ কোৱা হাজিবৰ কোৱাচোন আজি কি কি শিকিলো কোৱা কি শিকিলো বেক শিকিলো বেক মানে কি আছিল

তার আগত শিকিছো কিবা ফার্স্ট শিকিছো আমি বল কি কোন বস্তু তেল টনা বা হেসা কামি কি বলি ক বল বল বলি কো তার পিছত আছিল বলে কি কি করিব পারে বস্তুৰ দিশ সলনি কৰিব পাৰে ভেৰি গুড তাৰপিছত কি শিকিলো ৰাখি আৰু ৰাখি শিকিলো

ভালকে কোয়া স্যার পাই আছো তুমি পাইছা হাই প্রবলেম চলে আছে কি তুমি পাইছা তুমি পাইছা ডাউট নাই প্রবলেম নাই ঠিক আছে অলপ আর বেছি বেশি অলপ লাগিব ঠিক আছে এনেকে যদি পড়া তোমালোকে সোয়া

কাৰণে বাই গুড নাইট